আনিলি? আনিলো ছাৰ। একে জীয়া মানুহৰ ফটো যেন লাগিছে অ। এটা কাম কৰ, যা এৰিয়াটোত লগাই দে। হ'ব ছাৰ। এই এই মূৰ্খ, এইটো তোমাখন যদি ফটোটো তোৰ এনেকৈ কৰি কেনে মানে, এইটো নাম্বাৰটো ক'ত আছে আৰু কাক বিচাৰি কেনে ফোন কৰিব? এই প্ৰিণ্ট আউট কৰাতে জাগাই নোকোলাই, সেইকাৰণে দোকানী পিছফালে নম্বৰকেইটা লগাই দিছে। নহয় নহয়, এতিয়াও হ'ব, ফটোখন এনেকৈ মাৰিলিতো এই নাম্বাৰকেইটা ওপৰত বা তলত মাৰি দিব। হ'ব ছাৰ। মুঠতে ফটো দেখি ঘৰৰ ল'ৰা ঘৰলৈ উভতি আহিব লাগিব। হয় ছাৰ। চবতকৈ মোৰ বেছি কি বেয়া লাগিছে জানো, তাৰ ইঞ্চিয়ৰ এটা মেচিয়ৰ হ'ব হৈছে। হয়, কিবা এটা যদি তাৰ অঘটন হয় আমি পইচা সোপা দি কি কৰিম? নমিনী মানে মণিক দি থলে। আৰে ইঞ্চুৰেঞ্চটো লৈ পেলাই আপুনি কিয় মাথা মাৰিছে? তিনি বছৰৰ কাৰণে ফিক্স কৰি দিয়ক না, বাই ডাবল পাই যাব। দাদা ঘৰত নাই, তই ইঞ্চুৰেঞ্চত লাগি আছ। নহয় মানে এই মূৰ্খ, আমি কি টেনশ্যনত আছো নজনাকৈ ওপৰতে মাত দিলি যে। জানো কেকেদা, মই সকলো কথাই জানো। মোকো দাদা হেৰুৱা খবৰটো শুনাৰ পিছৰে পৰা ময়ো নিজে দুখত ভাগি পৰিছোঁ। আউদা, এতিয়া কিন্তু দুখ কৰাৰ সময় নহয়। এতিয়া আমি সকলোৱে হাতত হাত মিলাই উদ্ধাৰ অভিযান আৰম্ভ কৰিব লাগে। ছাৰ মই যাওঁ। যা। এই গৃহৰক্ষী পদুম, কি সেয়া? মুকুতাক বিচাৰিবলৈ এইবোৰ আনিছোঁ। এইটো সহায় মই কৰি দিম টিকেটা, মুকুতাদাৰ কাৰণে এইখিনি মই কৰিম। আউদা, আপুনি মোৰ লগত যাবনে? হয় যাব। তই যাবিনে? বল আহক। ফোন আহিছে, মই কোৱা নাছিলোঁ, সেয়া 10 মিনিটে নহ'ল মেডিচিনে কাম দিছে, তাক ভাল জাৰণ দিম আজি, দিয়কচোন। হেল্ল'। নলা এটা চাফা কৰিব লাগিছিল, ল'ৰা দুটা লাগিছিল। কি কৈছে মুকুতাদাই? লেবাৰ নাই, ৰং নাম্বাৰ। মই ভাবিছিলোঁ দাদাই ফোন কৰিছে নেকি। নাই কৰাহে, আৰু তুমি এনেকৈ মনটো মাৰি নাথাকিবাচোন, মোৰো বেয়া লাগে নহয়, যোৱা ঘৰলৈকে যোৱা। ঘৰত গৈ পেলাই মোৰ সেইবোৰ কথাকে আহি থাকিব, মুঠতে দাদা নহালৈকে মই ইয়াৰ পৰা নাযাওঁ। হেল্ল', বেহাৰবাৰী আউটপোষ্ট, চুইপাৰ এজন লাগিছিল। ৰং নাম্বাৰ। কি হৈছে আজি, থানাখনৰ ৰাতিপুৱাৰ পৰা চুইপাৰ বিচাৰি ফোন কৰি আছে? তুমি এনেকৈ বহি থাকিলে দাদা ঘূৰি আহিব নেকি? ঘৰলৈকে যোৱাচোন, মই কিবা এটা ব্যৱস্থা কৰিম নহয়। হয় বৌ, কেকেটাই এইটো একদম ঠিক কথা কৈছে, তোমাৰ কাৰণে একদম টেনশ্যন নল'বি। এইটো মই আহিছোঁ যেতিয়া মই ভি যাব, এইটো কেকেটাই বিচাৰি যাব হা, মুঠতে আজি এইটো মুকুতাদাকে বিচাৰি উলিয়াবই। ঠিক আছে, দাদাক বিচাৰি পোৱাৰ লগে লগে সোনকালে ঘৰলৈ পঠিয়াই দিব। হ'ব, ব'লা মই দিয়াক আগবঢ়াই দিওঁ। আহোঁ দিয়ক। হয় বৌ, যাই যাবি। হেল্ল' হেল্ল', অ' মই টিংকুটো অভাৰফ্ল' হৈছে অ'। মই কি কৰিব লাগে? কি কি কৰিব লাগে? চাফা কৰিব লাগে আকৌ। হেই, তই কাক কথা কৈ আছ গম পাইছ নাই? চাফা যদি কৰিবই নোৱাৰ পষ্টাৰ কি কৰিব মাৰ, ফোন ৰাখ, কাম বন নাই আৰু ইহঁতৰ।